Welcome back to the channel. Now in today's video I'm going to be posting a wide variety of chiropractic adjustments from some of your favorite chiropractors with some new additions. Also, all of their links will be in the description. That's where you can check them out directly. Now let's get into it and I'll see you on the next one. Up next we have Pankaj Goswami. थोड़ा नीचे जाते रहिए मोड़ फैला Hello. Itu banget mau follow. Itu loh, dari hip to udah no. Bas ya. Gila. Elbow down. Smile. কেনেকে লাগিছে কম বহুত ভাল লাগিছে অলপ খুশ কৰি দেখাব বিহপুৰ কম লাগিছে আগতকে ভাল লাগিছে বহুত তলতে তলতে পারবো নাই বিষ
বিষটো বাৰু নাই অনুভৱ হোৱা নাই এতিয়া ইমান অনুভৱ হোৱা নাই বিষটো অনুভৱ হোৱা নাই মানে নাই লাগিছে ওকে উঠিছা ইয়াৰ ওপৰত যেনেকৈ আমি ভৰিটো ভাঁজ কৰি পেলাই বহোঁ যে ইয়াৰ ওপৰত বহক বিষ হৈছে নাই বিষাইছে এতিয়া বিষাইছে L4, L5, S1 slip disc diffuse 6.8 mm चेयर के कारण ढीला टाइट के धरो भाल के धरो 4 and 5 posterior area ढीला कर दियो ढीला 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 ये भी এতিয়া বাইদেউ খোজকাঢ়ি অলপ চেক কৰক যে গাত ক'ৰবাত বিষ আছে নেকি কমৰতো নাই কাৰণ মেইন আপুনি মোৰ তাত আপোনাৰ কমৰৰ আৰু ভৰিৰ খেঁচাটো হয় হয় সেইটো কাৰণেহে আহিছিল হয় হয় ৰাইট হয় সেইটো আছে নেকি এতিয়া নাই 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 চিয়'ৰ চিয়'ৰ খেঁচাও খতম নাই আৰু বিষটোও খতম নাই সঁচাই কৈছেনে বাৰু নাই সঁচাই কৈছোঁ নাই অ'কে थोड़ा नीचे आएंगे और नीचे आते रहिए बस हाथ पीछे मेरी तरफ घूम जाएंगे